ইমান দিন হ'ল আজিহে তুমি সময় পাইছো ইয়াত শিল নয় গম পাব আহিব কেরনি আৰু এইটো কি দয়াং নদী কেরনি নদী আৰু পপুলি নদীৰ মিলন স্থলী এইটো মানে হেৰি হৈছে এটা গোন্ধাই আছে ন চাবা মোবাইল আকৌ পানীলৈ যাবগৈ যেনেকৈ ধৰি আছে তোমাৰ কথা এয়া যিখিনি জেগাত আহিছোঁ মোৰ ভনীজোঁৱাই প্ৰদীপ কলিতাৰ জৰিয়তে আহিছোঁ তেওঁ দেখুৱাৰ কাৰণে জেগাটো প্লেচটো আজি চাব পাৰিছোঁ লগতে আপোনালোককো দেখুৱাব পাৰিছোঁ এই জেগাটো মানে কি বুলি কয় আৰু মানে ক'ৰ পৰা কেনেকৈ আহিলে পাব আমাৰ কলিতাই অকণমান ক'ব এইখিনি জেগা বাগিচা ডুবি বুলি কয় খেৰনি নিচেই ওচৰতে কপুলি এই নদীৰ পাৰে পাৰে আহি আমাৰ খেৰনি অঞ্চলতে অৱস্থিত এই জেগাডোখৰ কপুলি আৰু দৈয়াং নদী মিলনস্থলী ইয়াতে বহুতো মানুহ আহে পিকনিকো পিকনিকৰ ছিজনত পিকনিক খায় আৰু এই জেগাডোখৰ খুবেই ধুনীয়া গতিকে আমিও এবাৰ ফুৰিম বুলি আজি অলপ সময় উলিয়াই আহিলোঁ সেয়েহে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰা হ'ল ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকো আহক চাই লওক এয়া কিমান ধুনীয়া চাই লওক ঠিকে আছে ধন্যবাদ এয়া আমাৰ ভতিজা কেমেৰামেন এয়া অকণমান বাহিৰত গৈছিলে আহিলে সৌ পানী চুই আহিলে পশ্চিম কাৰ্বি আংলং বুলি ক'ব লাগিছিল এড্ৰেছটো হৈছে কি পশ্চিম খেৰনি কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং জিলাৰ অন্তৰ্গত খেৰনি অঞ্চলত এই জেগাডোখৰ চাওকচোন কিমান ধুনীয়া ইয়াতে মানে ঘৰ এটা বনাইহে থাকিব মন গৈছে আৰু মোৰ দেই গাইছসকল চাই লওক কিমান ধুনীয়া আমাৰ ইয়াৰ কলিতা বাবুৰ ইয়াতে ঘৰ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট সেই গতিকে কলিতা বাবুৰ জৰিয়তে এই জেগাখিনি চাবলৈ মানে সক্ষম হৈছোঁ দেৰিকৈ হ'লেও আপোনালোকক দেৰিকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ চাই থাকক ভিডিঅ'টো এয়া ইয়াতে যে আহিলোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ জেগাখিনি কেনেকুৱা লাগিছে আমাৰ নদীখন আৰু আমাৰ ধুনীয়া ধুনীয়া মনোরম দৃশ্যখিনি চাওকচোন এয়া কিমান ধুনীয়া লাইক আৰু কমেণ্ট কৰি জনাব আপোনালোকৰ লাইক আৰু কমেণ্টে আমাক বহুত সাহস দিয়ে ভিডিঅ' বনোৱাত আপোনালোকক মানে নেদেখুৱা জেগা দেখুৱাবলৈ পাৰোঁ তেতিয়া সাহস পাওঁ গতিকে চাই থাকক আমাৰ মনোরম দৃশ্যৰ ভিডিঅ' জৰিয়তে নদীখিনি এয়া কপিলি আৰু কালিঘাট এতিয়া গৈ আছোঁ যিহেতু বেলি গ'ল আজি বতৰটো ডাৱৰ আৰু লগতে মোৰো গাটো অলপ অসুস্থ ভালকৈ মই ভাল পোৱা নাই সেই গতিকে আপোনালোকৰ ওচৰত বহুত দিন ভিডিঅ' দিব পৰা নাই এতিয়া কম পৰিমাণে দিবলৈ চেষ্টা কৰিম যিহেতু মোৰ গাটো বেয়া মানে ৱেডাৰটোৰ লগত গাটো অলপ সম্বন্ধ থাকে চাইনাছৰ বেমাৰ আছে ৱেডাৰটো ঠাণ্ডা হ'লে মোৰ চাইনাছৰ প্ৰব্লেমটো আহি যায় সেই গতিকে এতিয়া ঠাণ্ডাটো বেছি পৰি আছে সেই গতিকে এতিয়া গৈ আছোঁ বেছি পলম নকৰি চাই থাকক আপোনালোক ইয়াত বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ বহুত ধুনীয়া জেগা আপোনালোকে চাই যাব দেই কালিঘাট ন মই চলিচন কৰিলোঁ
এয়া চাই লওক, এয়া নদীৰ মাজেদি এয়া গৰু পাৰ হৈ আছে। চাওকচোন কিমান ধুনীয়াকৈ গৰু আহি আছে সাঁতুৰি সাঁতুৰি। ঠিক আছে বাবু, ফ্রিজ মে নি রাখতে হ্যায় লস করা নাই কি আমারা আপনি দেখিয়ে ফ্রিজ মে রাখো না লস করা নাই ফ্রিজ নেই কি মর রুটি খাই হয়ে গল মাংসটা পিছত দিলে খাই আছে লালা নিমা খাই নিমা খাই ফ্রিজ নে আছে পিছে পিছে আসপাস বন্ধ যাবে তো লড়কি কি হবে আৰু আমি এতিয়া ঘৰত গৈ আছোঁ।